পঞ্চায়ত নির্বাচন খেলিবলৈ রাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰাৰ্থীৰ হেতাও পৰা। হাতে হাতে কাগজ পত্র লৈ এনেদৰে আহিছে মনোনয়ন দাখিলৰ বাবে। পঞ্চায়ত নির্বাচনের কোবাল বতাহে কোবাই গৈছে রাজ্যের গ্রামাঞ্চল সমূহ। কি বিজেপি, কি কংগ্রেস, কি অকপ, সকল দলের প্রার্থীর মুখত পঞ্চায়েত নির্বাচন খেলার হেঁপাহ। সকলোরে এটাই কথা, রাইজর হকে কাম করবলে আহিছে রাজনীতিলৈ। ইমান মহান উদ্দেশ্য লৈ অহা পঞ্চায়েত প্রার্থীসকলের সঙ্গে কথা পাতিবর বাবে আগবাড়ি গল সংবাদ মাধ্যম। এইখিনিতেই লাগিল নহয় কেনাটো? সমাজের হকে কাম করবলৈ অহা প্রার্থীসকলক সাংবাদিকর দুই এটা সাধারণ প্রশ্ন, ইয়ার পিছরখিনি অকল শুনি যাও। এইগৰাকী বাইদেউ মানকাছাৰৰ, কংগ্রেস দলের হয়ে পঞ্চায়েত নির্বাচন খেলিব। ভারত যে মানুষ আছে মানে ভিলেজর তাক মানে যেহেতু উন্নতি করবেন মানে কংগ্রেস ফার্স্ট। বাইদেউর এটা সুকিয়া পরিচয় আছে। মানে একটা এম এ পাস ক্যান্ডিডেট আর ডি এস জুনিয়র কলেজ মানকাছাৰত এজ এ ভাইস প্রিন্সিপাল জব করে আছো। ডি এস জুনিয়র কলেজ মানকাছাৰৰ ভাইস প্রিন্সিপাল। এতিয়া বাইদেউর সাধারণ জ্ঞানের নমুনা চাও। ভারতের রাষ্ট্রপতি কোন? ভারতের রাষ্ট্রপতি কোন? পি এম মোদী। ইস, পাহরি গৈছে বাইদেউয়ে। একো নাই, সাংবাদিকে পুনৰ সুধিলে ৰাজ্যপালৰ নাম কি? বাইদেউ ইংৰাজী মাধ্যমত পঢ়া যে সেইকাৰণে ৰাজ্যপালৰ নামটো নাজানে, গম পাইছেই নহয়। এতিয়া বাইদেউৰ ইংৰাজী শুনক। How many districts in our in Assam? Huh? How many districts in Assam? How many what? Districts. District. In Assam. District. Why? In Assam there are one district only, no? No, no, no. District one only. How many districts in Assam? District one, no. To be district. সাংবাদিকৰ প্ৰশ্ন, how many districts in Assam? বাইদেউৰ উত্তৰ, one. শেষ কৰিলে আৰু। বাইদেউৰ মতে অসমৰ এখনেই জিলা ধুবুৰী। দেখিলে ভাইস প্রিন্সিপাল বাইদেউর জ্ঞানের ভান্ডার, একাংশটো ফেসবুকত লিখিয়ে পেলালে, কৃষ্ণ নালাগে দে ইমান শিক্ষা, ইংরাজি বাইদেউর নিচিনা নহও। এইগৰাকী বাইদেউ মাজুলীর, নাম বীণা পায়েং কুটুম। পঞ্চায়েত নির্বাচন খেলি সমাজের হকে কাম করার দুর্বার হেঁপা মাজুলীর এইগৰাকী বাইদেউর। কিন্তু মাজুলীর পর পঞ্চায়েত নির্বাচন খেলা বাইদেউয়ে নাজানে মাজুলীতনো কেখন পঞ্চায়েত আছে। মাজুলীত কিমানটা পঞ্চায়েত আছে মই ইমানটো নাজানো, মানে মই প্রথম মানে উঠিছো, মানে ইমানটো মানে হেৰি কথা। বাইদেউ প্রথম উঠিছে যে সেইকাৰণে নাজানে। অ, কথা কৰবাত ঠিক আছে, একো নাই। মাজুলীর জিলা উপায়ুক্তর নাম? জিলা উপায়ুক্ত নীলোৎপল। নীলোৎপল জিলা উপায়ুক্তর নাম নাই। বাইদেউ আর নরলেই, বাইদেউলৈ থাকিল আমার শুভকামনা। এগৰাকী বাইদেউর নাম রুবি সন্দিকৈ পৰা। আগন্তুক পঞ্চায়েত নির্বাচনত 15 নম্বর নাজিরা জিলা পরিষদর বিজেপি দলের প্রার্থী। সমাজ সেবাৰ বাবে আগবাঢ়ি অহা বাইদেউৰ লগত অকণমান আমাৰ সাংবাদিকৰ কথা বাৰ্তা। সাংবাদিকৰ প্ৰশ্ন, বিজেপিৰ ৰাজ্যিক সভাপতি কোন? ৰঞ্জিত দাস। ইয়াৰ পিছতেই লাগি ধৰিল নহয় বাইদেউ, প্ৰশ্নটো অকণমান জটিল আছিল বাইদেউৰ কাৰণে। এন আৰ চিৰ ফুল ফৰ্মটোনো কি? এন আৰ চি ফুল ফৰ্মটো জানে নে আপুনি? এন আৰ চি হয়, বিপাঙত আকৌ পৰিল বাইদেউ। ওচৰে পাজৰে থকা কেইজনক সুধিলে, ইচ, অন কেমেৰা বৰ অস্বস্তিত পৰিল বাইদেউ। কিন্তু বাইদেউয়ে কি কলে শুনক। নেচনেল ৰেচিডেণ্ট চিটিজেন।
এনআরসি নামে হেনু ন্যাশনাল প্রেসিডেন্ট সিটিজেন। ইস বাইদেউয়ে কি যে কয়, বাইদেউয়ে ইয়াৰ পিছত কি কলে শুনক। হয় মই কোনটো সুধিলে মই বুজি নাপালোঁ দেই, পটককৈ মই এইটো এনআৰচি মানে যিটো আপোনালোকে কাগজৰ সেইটো সুধি মই বেলেগ অৰ্ডাৰত গুচি গৈছিলোঁ। বাইদেউয়ে বেলেগ এখন এনআৰচি বুলি ভাবি কনফিউজ হৈ গ'ল। বুজিলেতো কথাটো, এইগৰাকী দুধনৈৰ বাইদেউৰ নাম নাৰ্জিনা খাতুন। নিৰ্দলীয় হৈ খেলিব এইবাৰ পঞ্চায়ত নিৰ্বাচন। বাইদেউৰ মনত অলপ দুখ, ক'লে আমাৰ কেমেৰাৰ সন্মুখতে। শুনক বাইদেউৰ দুখৰ কথা। সকলে মোক আশা দি আছিল, সেইকাৰণে মই দুখ পাইছোঁ মনত। সমাজৰ উন্নয়ন কৰিবলৈ অহা বাইদেউক আমাৰ সাংবাদিকে সুধিলে আপোনাৰ উন্নয়ন খণ্ড কি পৰে। বাইদেউৱে নাজানে। এইবাৰ শুনক অসমৰ মুখ্যমন্ত্ৰীৰ নাম কি। নৰেন্দ্ৰ মোদী। ইয়ে বাইদেউ কি কয় আপুনি। বাইদেউৰ মতে অসমৰ মুখ্যমন্ত্ৰীৰ নাম নৰেন্দ্ৰ মোদী। সৰু ল'ৰা ছোৱালীয়ে নিশিকিলে ৰক্ষা এতিয়া প্ৰভু। ইয়াৰ পিছতে বাইদেউৱে কি ক'লে শুনক। নৰেন্দ্ৰ মোদী কোন দলৰ? প্ৰাইম মিনিষ্টাৰৰ নাম নৰেন্দ্ৰ মোদী। কোন দলৰ হয় তেখেতে? কংগ্ৰেছ দলৰ। কংগ্ৰেছ দলৰ। গোটেইখন উলট পালট কৰি পেলালে বাইদেউৱে। আনহাতে এই দৃশ্য গোৱালপাৰাৰ। এখেতে পঞ্চায়ত নিৰ্বাচন খেলিব এইবাৰ। সততা আৰু নিষ্ঠাৰে সমাজৰ হকে কাম কৰাৰ মন ছাৰৰ। মোৰ সততা আৰু নিষ্ঠা ৰাইজে ইতিমধ্যে গম পাইছেই, গতিকে মোৰ বিশ্বাস মোক ভোট দি জয়যুক্ত হ'ব। ইমানলৈকে বাৰু ঠিকেই আছে, কিন্তু ইয়াৰ পিছতহে একো নজনা হ'ল ছাৰ। পঞ্চায়ত মন্ত্ৰীগৰাকীৰ নামটো জানে খুৰা? নাজানে। নাজানে। গোৱালপাৰা জিলা উপায়ুক্তগৰাকীৰ নামটো জানে? নাজানে। নাজানে। আচ্ছা, আপুনি এই অসমৰ ৰাজ্যপালগৰাকীৰ নাম? অসমৰ ৰাজ্যপাল, ভাৰতৰ ৰাষ্ট্ৰপতি? নাজানে। পঞ্চায়ত মন্ত্ৰী, ৰাজ্যপাল, মুখ্যমন্ত্ৰী, মুঠতে একো নাজানে ছাৰে। ধন্যবাদ। আনহাতে এইজন ছাৰ আহিছে জনগণৰ সেৱা কৰিবলৈ। নাই নাই, আমি কোৱা নাই, তেওঁ নিজেই কৈছে, শুনক। মই জনগণৰ সেৱা কৰিম। শুনিলে নহয়, ইয়াৰ পিছৰখিনিও শুনক। পঞ্চায়ত মন্ত্ৰী যে আছে এইটো গম পায় জানেনে? সম্পূৰ্ণ কি বুলি কয় পঞ্চায়ত মন্ত্ৰীটো, এনে গোটেই সম্পূৰ্ণ বুলি কি কয়? চিধা কথা, তেওঁ একোৱেই নাজানে। আনহাতে এইগৰাকী বাইদেউ নিৰ্বাচনৰ কাৰণে ওলাই আহিছে, এতিয়া শুনক বাইদেউৰ কথা। মই ইলেকশ্যনৰ কাৰণে ওলাই আহিছোঁ, আশা কৰোঁ যেন ৰাইজে আমাক সহযোগ দিয়ে। পিছপৰা গাঁৱৰ উন্নয়ন কৰিব বাইদেউৱে, মহান চিন্তা বাইদেউৰ। বাইদেউক সাংবাদিকে সুধিলে গোৱালপাৰাৰ এছ পিৰ নাম কি। গোৱালপাৰাৰ কালপাৰী গাঁও পঞ্চায়তৰ নিৰ্দলীয় প্ৰাৰ্থী বাইদেউ। কিন্তু বাইদেউৰ সাধাৰণ জ্ঞানৰ নমুনা চাওকচোন। পঞ্চায়তৰ যিগৰাকী মন্ত্ৰীগৰাকীৰ নাম জানে? আমাৰ জাতীয় সংগীত কি? বাইদেউৰ উত্তৰ, জনগণ। গতিকে জাতীয় সংগীতটো কি ক'ব পাৰিব? জনগণ। শেষ কৰিলে বাইদেউ, শেষ আৰু। ঠিক আছে, ৰাষ্ট্ৰীয় সংগীতটো কি? ৰাষ্ট্ৰীয় সংগীতটো অমৰ আপোনাৰ দেশ। অমৰ আপোনাৰ দেশ, কিনো ক'ম আৰু বাইদেউ, নমস্কাৰ আপোনাক। ইয়াৰ পিছৰখিনি চাওক। এওঁ আকৌ নিৰ্বাচন খেলিব গোৱালপাৰাৰ কাঠৰিদ্বীপী পঞ্চায়তৰ পৰা। এতিয়া চাওঁ আহক এখেতৰ জ্ঞানৰ নমুনা। এওঁ ৰাইজক দিছে উন্নয়নৰ ফাইনেল প্ৰতিশ্ৰুতি, কিন্তু এওঁৰ মতে অসমৰ জিলা কেইখন জানেনে? শুনক তেওঁৰ মুখেৰে।
কেন ধরনের সহায় করবো রাইজ যদি আপনি শিখে ঠিক আছে যদি বহুত কাম করিম আর কাম করবো হ্যাঁ কাম করিম প্রতিশ্রুতি প্রতিশ্রুতি একদম ফাইনাল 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 মাজে মাজে সারর ফোনটো বাজি উঠে উপায়ও নাই যিহে প্রশ্নর বান পড়িছে এইগৰাকী বাইদেউ নির্বাচনত নামিব গোয়ালপাড়ার বালিপড়া পঞ্চায়তৰ পৰা বাইদেউৰ সৈতে আমাৰ সাংবাদিকৰ কথা বাৰ্তা শুনক নবদলে গেৰুৱা সেউজীয়া বগা অলপ উল্টা পাল্টা হল আৰু কওঁতে